যোৱা কালি আৰু আজি এই দুটা দিনত অসমৰ বিশ্ব অভিলেখকাৰী বিহুৱা আৰু বিহুৱতীসকলক সম্বৰ্ধনা জনোৱাৰ আমি ব্যৱস্থা কৰিছিলোঁ আৰু ইতিমধ্যে ৰাজ্যখনৰ প্ৰতিখন জিলাতে আমাৰ মন্ত্ৰীসভাৰ সদস্যসকলে নিজে গৈ বিহুৱা আৰু বিহুৱতীসকলক সন্মান জনাইছে তেখেতসকলক আমি ৱৰ্ল্ড ৰেকৰ্ডত অংশগ্ৰহণ কৰাৰ এখন প্ৰমাণপত্ৰ দিছোঁ নেশ্যনেল স্কিল ডেভেলপমেণ্ট কাউন্সিলৰ পৰা তেখেতসকলক এখন স্কিল চাৰ্টিফিকেটো দিয়া হৈছে লগতে মাননি বা সন্মান হিচাপে ৰাজ্য চৰকাৰে তেওঁলোকলৈ 25,000 টকাকৈ আগবঢ়াইছে যি তেওঁলোকৰ বেংক একাউণ্টত আজি আমি ট্ৰান্সফাৰ কৰিছোঁ ডিব্ৰুগড় জিলাৰ পৰা এই বিহু উৎসৱত বা অভিলেখকাৰী বিহুত অংশগ্ৰহণ কৰিবলৈ অসমৰ ভিতৰতে আটাইতকৈ বেছি বিহুৱা আৰু বিহুৱতী গৈছিলে আজি মই ডিব্ৰুগড় জিলাৰ বিহুৱা বিহুৱতীসকলক সন্মান জনাবলৈ পাই সঁচাকৈয়ে নিজেও গৌৰৱ অনুভৱ কৰিছোঁ আৰু ৰাজ্যবাসীৰ হৈও মই তেখেতসকলক কৃতজ্ঞতা জনাইছোঁ দিল্লী মে জানে কে লিয়ে বোলে হ্যাঁ কৈ আগলে 2-3 সাল মে আজি এটো লগে লগে নহব পিছত 2-3 বছৰৰ ভিতৰত মই ভাবোঁ যে দিল্লীতো যদি আমি এনেকে বিহুটো এবাৰ প্ৰদৰ্শন কৰিব পাৰোঁ আমাৰ বিহুটো তেতিয়া ভাৰতৰ প্ৰত্যেক মানুহৰ ঘৰে ঘৰে গৈ পাবগৈ কিন্তু তাৰ কাৰণে বহুত বেছি প্লেনিং লাগিব এতিয়া মঞ্চত উঠি উঠি মোৰ আইডিয়াটো আহিলে এতিয়ালৈকে মই কাৰো লগত কথাও পতা নাই আৰু 2-3 বছৰৰ প্ৰস্তুতি আমাৰ ডিব্ৰুগড়ৰ আপোনালোকে জানে যে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া যিদিনাখন ডিব্ৰুগড়ত আহিছিল কেঞ্চাৰ হস্পিটেল উদ্বোধনৰ কাৰণে সিদিনাখন তিনিখন সমষ্টিৰ প্ৰায় 3,000 বিহুৱা বিহুৱতীয়ে একেলগে নাচি মোদী ডাঙৰীয়াক আদৰণি জনাইছিল তেতিয়াই মোৰ মনত এই আইডিয়াটো সৃষ্টি লাহে লাহে তাক ডেভেলপ কৰি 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 আমি সেই অৱস্থালৈ লৈ গৈছিলোঁ অকলটো মেইনটেনেঞ্চৰ কাৰণে গুজৰাটৰ কোনো কোম্পেনী নাই কিবা যদি মই নাজানো মই টুৰিজম ডিপাৰ্টমেণ্টক সুধিম ঋতুপৰ্ণই জানিব কিবা যদি টেকন'লজি আনিছে এইটো বেলেগ কথা টেকন'লজি হ'লেতো আমেৰিকাৰ পৰাও মানুহ আহিব কিন্তু যদি অকণমান খালি চাফ চুপ কৰিবৰ কাৰণে কাৰোবাক দিয়া হৈছে এইটোতো ভুল কিন্তু যদি কিবা টেকন'লজি আনিব খুজিছে মই আজি ৰাতিপুৱা কোনোবাই মোক কৈছে মই গৈ বিষয়টো চাই